আমার হেৰি যিখিনি কাম কৰি আছোঁ কামৰ ভিত্তিতে আমি আজি যৌথ মঞ্চভাৱে আমি আন্দোলন কৰিবলগীয়া হৈছে আমাৰ যিখিনি প্ৰাপ্য আছে সেইখিনি আমি নিয়মমতে পোৱা নাই গোটেই বছৰত কাম কৰি আমাক অনুদান মাননি হিচাপত দিয়ে আমাৰ মাননি নালাগে আমাৰ মজুৰি লাগে আৰু আমাৰ দাবীটো হৈছে আমাৰ চৰকাৰী হিচাপে কৰ্মচাৰী হিচাপে নিযুক্তি দিব লাগিব আৰু আমাৰ যিখিনি হেৰি কৰ্মচাৰী হিচাপে যিখিনি প্ৰাপ্য ধন আছে আমাৰ 24,000 টকা আমাৰ চেলাৰি দিব লাগিব আৰু আমি যেতিয়া বসম আমাৰ পেঞ্চন যিটো আছে পেঞ্চন আমাৰ পেঞ্চনৰ ব্যৱস্থা কৰি দিব লাগিব 4,000 আমি কাম কৰি কৰি বুঢ়ী হৈ আছোঁ কিন্তু আমাৰ তথাপি একো নাই এইখিনিৰ কাৰণে আমি যৌথভাৱে আন্দোলন কৰিছোঁ যদি আমাৰ এইখিনি চৰকাৰে দাবী মানি নলয় তেনেহ'লে আমি ভৱিষ্যত লৈ বা আজি যেনেকুৱা ৰাজপথত ওলাইছোঁ ভৱিষ্যত লৈ তেনেকুৱা আমি ৰাজপথত ওলাম আৰু জংগী আন্দোলনৰ সৃষ্টি কৰিম আজি আমাৰ প্ৰতিবাদ আজি গোটেই দেশতে সংযুক্ত কৃষক মঞ্চ আৰু কৃষি শ্ৰমিক ইউনিয়ন আৰু CIQ গোটেই দেশজুৰি আজি আমাৰ যি নৰেন্দ্ৰ মোদী চৰকাৰে 3খন কলাকি আইন বাতিলৰ দাবী বাতিল কৰাৰ পিছত চুক্তি কৰিছিলে সেই চুক্তিত এতিয়াও পালন কৰা নাই সেয়ে আমাক আৰু বেছি বেছিকৈ শ্ৰমিকসকলক ৰাজপথত নামিবলৈ আজি নৰেন্দ্ৰ মোদী চৰকাৰে আজি বাধ্য কৰিছে আমাৰ কৃষিজাত ফচলৰ নিম্নত হওক বুলি আমি ঘোষণা কৰাৰ দাবী কৰিছিলোঁ কিন্তু এতিয়ালৈকে আজি নৰেন্দ্ৰ মোদী চৰকাৰে আজি এবিধ ঘোষণা কৰা নাই সেয়ে আমি আজি এই ৰাজপথত আজি ইয়াতকৈ আৰু দুৰ্বাৰ গতিত কৃষক শ্ৰমিক ৰাজপথত আজি ওলাই আহিম আৰু এই আন্দোলন আমাৰ চলি থাকিব যেতিয়ালৈকে আমাৰ আন্দোলন আমাৰ দাবী পূৰণ নহয় আমাৰ কৃষক আন্দোলনত আমাৰ গাড়ীৰে চাবি আশীষ মিশ্ৰ তেনীৰ পুত্ৰ আজি অজয় মিশ্ৰ তেনীৰ পুত্ৰ আশীষ মিশ্ৰ তেনীয়ে 5জন কৃষকক গাড়ীৰে চাবি হত্যা কৰিছে আজি আমি দাবী কৰিছোঁ এই হত্যাকাৰী অজয় মিশ্ৰ তেনী পুত্ৰ অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি দিব লাগে আৰু আমি কৃষকৰ ঋণ মাফ কৰিব লাগে প্ৰতিবিধ কৃষিজাত ফচলৰ নিম্নত সহায়ক মূল্যৰ দাবী আমাৰ গেটৱে দেশজুৰি আন্দোলন চলি থাকিব যেতিয়ালৈকে আমাৰ দাবী পূৰণ নহয় গতিকে মই নৰেন্দ্ৰ মোদী চৰকাৰক সকীয়নি দিব বিচাৰিছোঁ ইয়াতকৈ আৰু ভয়াৱহ আন্দোলন হ'ব আপোনালোকৰ মন্ত্ৰী সভা অজয় মিশ্ৰ তেনীক যি হত্যাকাৰীৰ পুত্ৰ কৃষকৰ হত্যা শ্ৰমিকৰ হত্যা কৰিছে সেই হত্যাকাৰীৰ পুত্ৰ এতিয়াও এই চৰণে কঠোৰ শাস্তি দিয়া নাই আৰু অজয় মিশ্ৰ তেনীক আমি মন্ত্ৰী হ'বৰ পৰাই অতি শীঘ্ৰে বৰখাস্ত কৰাৰ দাবী কৰি আহিছোঁ গতিকে আজি আমি সংযুক্ত কৃষক মৰ্চাই আৰু শ্ৰমিক ইউনিয়নে আমি যিসকলে আজি আঁচনিভুক্ত শ্ৰমিক তেওঁলোক আজি নিম্নতম মূল্যত চাকৰি কৰি আছে তেওঁলোকৰ চাকৰি নিয়মীয় কৰাৰ কাৰণে আমি দাবী কৰিছোঁ আৰু মাহিলী 26,000 টকা আমি দাবী কৰিছোঁ অন্যথা আন্দোলন আৰু বিপক হ'ব নিৰ্মাণ শ্ৰমিকৰ আইনত আঁচনিখন 2,200 কোটি টকা জমা আছে এই 2,200 কোটি টকাৰ জৰিয়তে এওঁলোকে সমগ্ৰ নিৰ্মাণ শ্ৰমিকৰ অধিকাৰ কৰ্তন কৰি সকলোকে তাৰ পৰা ভাগ ভাগ কৰি পেঞ্চন দিব বিচাৰিছে আমি আৰু বিৰোধিতা কৰিছোঁ নিৰ্মাণ শ্ৰমিকে আজি দেশত দেশখন গঢ়ি তুলিছে তেওঁলোকৰ ফাণ্ডত জমা আছে এই টকা নিৰ্মাণ শ্ৰমিকৰ কাৰণে খৰচ কৰিব লাগে একেধৰণে অন্যান্য যে আঁচনিভুক্ত শ্ৰমিক এই আঁচনিভুক্ত শ্ৰমিকক আজি মাননি মজুৰি দিব লাগে এই হৈছে আমাৰ কথা আৰু শ্ৰমিকৰ ন্যূনতম মজুৰি 21,000 টকা অদক্ষ শ্ৰমিকৰ আৰু দক্ষ শ্ৰমিকৰ কাৰণে 26,000 টকা মাহিলী আমি বিচাৰিছোঁ কাৰণ কেন্দ্ৰীয় চৰকাৰৰ অধীনত থকা কিছুমান সংগঠনে কৈছে নিজেই যে 2,700 কেলৰি যদি শক্তি নাথাকে তেনেহ'লে এজন মানুহে কাম কৰিব নোৱাৰে 2,700 কেলৰি এজন মানুহ পুৰুষ হওক মহিলা হওক যদি লাগে তেনেহ'লে যি খাদ্য খাব লাগে তেওঁলোকক দিয়া পইচাৰে এইটো কেতিয়াও নোজোৰে তেওঁলোকৰ ল'ৰা ছোৱালী শিক্ষা দীক্ষা নাপায় ৰাতিপুৱা ওলাই যায় ৰাতি আহে গতিকে শিক্ষা দীক্ষাৰ ক্ষেত্ৰতো চৰকাৰে চিন্তা চৰ্চা কৰিব লাগে এই আঁচনিভুক্ত শ্ৰমিকৰ কাৰণে আমি কৃষকসকলৰ কথা কৈছোঁ যি কৃষকে উৎপাদন কৰা ধান আজি আমি আজি খাদ্য খাই আছোঁ সেই কৃষকক বাৰে বাৰে ঠগোৱা হৈছে অসমৰ জলসিঞ্চন ব্যৱস্থা দেখিলে দুখ লাগে অথচ 30 কোটি টকা আমাৰ সেই বিভাগত আহে লুণ্ঠন হৈ আছে আমি অতি শীঘ্ৰে এই যে জলসিঞ্চন ব্যৱস্থা কৰিব লাগে যাতে কৃষকে তেওঁলোকৰ ফচল উৎপাদন কৰে আৰু সেই ফচলৰ ন্যায্য মূল্য মিনিমাম ছাপৰ্ট প্ৰাইচ তেওঁলোকক দিব লাগে অতি শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰে এই তেওঁলোকৰ প্ৰতিশ্ৰুতি পূৰণ কৰক নহ'লে আজি যে আমি সকীয়নি দিয়াৰ আজি আমাৰ এটা কাৰ্যসূচী গ্ৰহণ কৰিছোঁ এই কাৰ্যসূচী কিন্তু অন্য ৰাজ্যৰ নিচিনা আমিও ইয়াতে 3দিন ধৰি ঘেৰাও কৰি ৰখাৰ কাৰণে
অফিসার হোক রাজ্যপাল হোক মন্ত্রী হোক আমি নিশ্চয় বাধ্য হব ইতিমধ্যে এই সরকারখনে হাজার হাজার কোটি টাকা ঋণ লৈছে ধার লৈছে ধার লৈ তেওঁলোকে কি কৰি আছে যে কিছুমান স্কিমত হিতাধিকাৰী সৃষ্টি কৰি আছে দেখা লৰা 2 লাখ টাকা দিব কাবাক কিবা দিব এনজিও দিব কিবা দিব এনেকৈ আকৰ্ষণ কৰি আছে যাতে তেওঁলোকে নিৰ্বাচনত তেওঁলোকে জয়ী হয় এই কাম কৰি আছে কিন্তু যেতিয়া আজি ৰাজভৰাল উদং আজি হিমন্ত বিশ্ব শর্মা লাষ্ট কাপ পাব লাগে যে ধার করি পেলাই তেওঁলোকে মেহনতি মানুহক পয়সা দিব এৰি পেলাই আজি তেওঁলোকে কিছুমান টকা ধ্বংস কৰিব লৈছে এই টকা ক'ৰ পৰা আহিব গতিকে আজি মেইল মিটিং কৰিলে 2000 টকা কৰি তেওঁলোকক এপ্লিকেশ্যন ফিজৰ লগত 2000 টকা দিব লাগে আজি শোভাযাত্ৰা কৰিলে পইচা লাগে আজি বিহু কৰি পইচা লাগে পূজা পাতিলে তেওঁলোকক কৰ ধৰিছে গতিকে মটৰ শ্ৰমিকক ফাইন কৰি কৰি তেওঁলোকক ধ্বংস কৰিব লৈছে বহু মটৰ শ্ৰমিক আজি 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 খেতি কৰা আৰম্ভ কৰিছে তেওঁলোকে আজি মিস্ত্ৰী কাম হাতত লৈছে তেওঁলোকে আজি ফুটপাথৰ দোকান দিছে গতিকে এই যে নাগৰিকৰ ওপৰত তেওঁলোকৰ যিটো টেক্সেশ্যন তেওঁলোকে যিটো টেক্স বৃদ্ধি কৰি আছে নতুন নতুন টেক্স লৈ আছে আমি ইয়াৰ বিৰোধিতা কৰিছোঁ অসমৰ প্ৰতিটো ৰাজনৈতিক দলে বিৰোধিতা কৰিছে বিজেপিৰ বাহিৰে গতিকে বিজেপিয়ে এই কথা চিন্তা কৰা উচিত যে বুদ্ধিজীৱীৰ পৰা আদি কৰি ৰাজনৈতিক দল পৰ্যন্ত ইয়াৰ বিৰুদ্ধে গৰ্জি উঠিছে ঔঠ মঞ্চ এছ কে এম আৰু সমস্ত শ্ৰমিক কৰ্মচাৰীৰ যিবিলাক ফেডাৰেশ্যন আছে এই ফেডাৰেশ্যনৰ যৌথ যি মঞ্চ তিনিটা মূল মঞ্চৰ উদ্যোগত সমগ্ৰ দেশজুৰি আজি ৰাজভৱন অভিযান আজিৰ পৰা 28 তাৰিখলৈকে এই অভিযান হ'ব ইতিমধ্যে সকলো ৰাজ্যতে আৰম্ভ হৈছে আৰু ইয়াৰ মূল দাবী হৈছে ঐতিহাসিক কৃষক আন্দোলনৰ যিবোৰ দাবী আছিল চুক্তি আছিল এই চুক্তি কেন্দ্ৰীয় চৰকাৰে বিশ্বাসঘাতকতা কৰিছে যেনেকৈ এম এছ পি ন্যূনতম সমৰ্থন মূল্যৰ গেৰেণ্টি এক কৰাৰ কথা আছিল কিন্তু আজিলৈকে চৰকাৰে কৰা নাই কৃষক সংগঠনসমূহৰ লগত এছ কে এমৰ লগত যি চুক্তি হৈছিল এই চুক্তি তেওঁলোকে কাৰ্যকৰী কৰা নাই যিসকলৰ কেছ আছিল উইথড্ৰ কৰা নাই যিসকল শ্বহীদ হৈছিল তেওঁলোকক পৰ্যাপ্ত পৰিমাণৰ যি সাহাৰ্য দিব পৰা নাই কেন্দ্ৰীয় চৰকাৰৰ যি ৰাজ্য মন্ত্ৰী টনী মিশ্ৰৰ পুত্ৰই কৃষকক গাড়ী কৃষকৰ ওপৰত গাড়ী চলাই যি হত্যা কৰিছিল তাৰ যি ইয়াৰ যি ন্যায় বিচাৰ হ'ব লাগে এই বিচাৰ হোৱা নাই স্বাভাৱিকভাৱে এইবিলাক কৃষকৰ দাবী অন্যহাতে শ্ৰমিকসকলৰ শ্ৰম আইন আজি সংশোধন কৰি শ্ৰম কোটত পৰিণত কৰি শ্ৰমিকৰ যি প্ৰাপ্য অধিকাৰ এই অধিকাৰ নাইকিয়া কৰিব বিচাৰিছে তাৰ উপৰি আমাৰ যিবোৰ আঁচনিভুক্ত শ্ৰমিক কৰ্মচাৰী আছে তেওঁলোকক আজিও দিনে ৰাতি তেওঁলোকক খটুৱাইছে কিন্তু তেওঁলোকক কৰ্মচাৰী হিচাপে আজি ব্যৱস্থা কৰা নাই গ্ৰহণ কৃষিজাত সামগ্ৰীৰ মূল্যৰ পৰা বঞ্চিত কৰিছে তিয়ঁহৰ উৎপাদন বছৰৰ লাভজনক মূল্য দিয়াৰ ব্যৱস্থা হোৱা নাই কৃষি সামগ্ৰীৰ দাম অত্যাধিক হৈছে বয়বস্তু মূল্য বৃদ্ধিৰ মানুহক কঢ়া কৰিছে কৃষকৰ নানা ধৰণৰ সমস্যা আছে যেনে বানপানী ৰোধ কৰাৰ কোনো ব্যৱস্থা নাই কৃষকৰ খৰাং পৰিস্থিতিৰ পৰা উদ্ধাৰ কৰাৰ কাৰণে জলসিঞ্চনৰ কোনো ব্যৱস্থা নাই আৰু কৃষকে এতিয়া খেতি চপোৱাৰ সময় এতিয়া ফচল কৃষকে পথৰ পৰাই সংগ্ৰহ কৰি বিক্ৰী কৰিব কিন্তু ফচলৰ লাভজনক মূল্য পৰা বঞ্চিত পানীৰ দামত বিক্ৰী কৰিবলগীয়া হয় যিটো সময়ত কৃষকে ফচল অধিক কম দামত বিক্ৰী কৰে সেই সময়ত কৃষকসকলে যি উদ্যোগজাত সামগ্ৰী কিনে অত্যাধিক দামত কিনিব লগা হয় এই ধৰণৰ আজি জনসাধাৰণৰ এটা ভয়াৱহ পৰিস্থিতিৰ মুখামুখি হৈছে আৰু এই অৱস্থাৰ পৰিৱৰ্তন কৰাৰ কাৰণে আমি নিখিল ভাৰত কৃষকসভাই সতৰ্কতা অসমৰে যি কৃষক সভা এই প্ৰতিবেদী সমাজত আমি সমবেত হৈছোঁ আমি আশাকৰ্মীৰ তৰফৰ পৰা কৈ আছোঁ আমাৰ আশাকৰ্মীসকলক প্ৰথমৰ পৰা 2007ৰ পৰা আমাক হেৰি দিছিলে আৰু আজি 2007ৰ পৰা আমাক যি কাম দিছিলে কেইটামান কামৰ ভিত্তিত আমাক নিযুক্তি দিছিলে কিন্তু আজি মেডিকেল ডিপাৰ্টমেণ্টৰ যিমান কাম আছে সকলো কাম আমাক পূৰা জাপি দিছে আৰু সেইমতে আমাক কোনো মাননি দিয়া নাই আৰু আমাৰ মাননি লাগে মজুৰি লাগে আমাৰ আৰু আমি চৰকাৰৰ ওচৰত এইটো বিচাৰিছোঁ যে আমাৰ আশাকৰ্মীসকল বহুতো আছে মেট্ৰিক পাছ বি এ পাছ এম এ পাছ আছে সেইবিলাকক মানে সকলোকতো নিয়মকৰণ কৰিব লাগে সিহঁতক প্ৰমোশ্যনত ভিত্তি কৰিব লাগে যেনে স্কুল শিক্ষকবিলাকক কিছুমান পাঠশালা স্কুল আছিলে সেই স্কুলবিলাকক যেতিয়া ট্ৰেফিক কুক দিছিলে তেতিয়া ট্ৰেফিকক দিয়া তাৰপিছত স্পেচিয়েল টেট দি সিহঁতক মানে নিযুক্তি কৰিছিলে আমাক আশাকৰ্মী তেনেকুৱা কৰক আমি কিছুমান মেডিকেলৰ পৰীক্ষা দি আছোঁ আমি পৰীক্ষা দিয়াৰ কাৰণে আমি সাজু নহয় কাৰণ আমি গোটেই দিন ৰাতি চৰকাৰৰ কাম কৰাৰ কাৰণে আমি সেই পৰীক্ষা উত্তীৰ্ণ নহওঁ তো আমাৰ বহুত আমাৰ লগৰীয়াসকল আছে এনেকুৱা বি এ পাছ এম এ পাছো আমাৰ ইয়াত চাকৰি কৰি আছে আশাকৰ্মী কাম কৰি আছে কিন্তু সেইকাৰণে আমি
সরকার সর দাবি জনাইছে যে আপনালোকে আমাক জিবিলাক শিক্ষাগত অহত আছে আহত মতে নিযুক্তি দিয়ক আর আমার লগরিয়া সকল সবক আমাক নিয়মীকরণ আমার মাননি নালাগে আমার নিযুক্তি হেরি লাগে মজুরি লাগে তো আমি সরকার সর এটু জনাব বিচারিছি যে আমার আশা সকলক দিনে রাতে যিমান কাম দিছে আমাক এক টকার পড়া কাম আরম্ভ হয়েছে কমিশন দিয়ে আছে এক টকার পর আমার কাম দিছে সেবিলা কাম আমি দিনে রাতে কাম করে এক টকা আমি সরকার পড়া বিচারিব লাগে আর আমার একটা মাস্টার কপি একটা ক্লেম ফর্ম দিছে এই ক্লেম সরকারে 15,000 টাকা একটা মাননি বনাই দিছে কিন্তু যেটি কাম আমি রেগুলারলি করে আসু সে কামটো আমার রেগুলারলি এক টকা দু টকাও দিয়ে আছে কিন্তু যেবিলা কাম আমি ধরা কিছু বেমার আছে যক্ষ্মা রোগ কিবা কিবি বেমার আছে এইবিলাক কাম আমি সদায় বছরত এটাও রোগীও নাপাও সেইটো কারণে 6,000-5,000 কিবা একটা মাননি দিয়ে আছে আমার সেইটো নালাগে যদি মাননি দিব বিচাৰিছে আমার যেটো করণীয় কাম আছে সেইবিলাক মাননি ভিত্তি আমার বড়াই দিব লাগে।